नमस्कार, गुड मॉर्निंग, शुभ नववर्ष। आज एटा डेजार्ट लै आहिछो, मीठा व्यंजन साबसन, सहज स्वाद लगा। मैं आपेल काटि लैछो, ताते अलप नेमुर रस आरु चेनी दिम, तेतिया कोला पड़ी ना जाय, नहले बा आपनालके निमख पानी तियायो काटिबो पारिबो। ভালকে লড়াই লব, তাতে মই অলপ কেনৰ ফ্রুটছ দিছো। আপোনালকে নিজৰ পছন্দৰ যিকোনো সতেজ ফলমূলো দিব পাৰিব। আমি অলপ হৰু ঠাইত থাকো, তাত ইমান ফলমূল পোৱা নাযায়, মই কাৰণে কেনৰ ফ্রুটে দিছো। তাতে অলপ ক্রিম দিম, ক্রিমৰ পেকেটটো এনেকে খুলি ললে আপোনালোকৰ নষ্ট নহয় আৰু ভালকে মিহলিও হৈ যায়। এয়া মই কেক লৈছো, দুটা দুটা কণীৰ দুটা কেক, যিমানখিনি প্ৰয়োজন হয় দিম। কাটি লৈছো কেকখিনি স্লাইচ কৰি। এতিয়া কেকখিনি সজাই ল'ব এটা তৰপ কৰি। এতিয়া কেনৰ ফ্রুটছৰ যেটো জুস থাকে সেইটো অলপ দি দিব, তেতিয়া কেকখিনি কোমল হৈ যাব, খাবলৈ ভাল লাগিব। তাৰ ওপৰত দিব ফ্রুটছৰ এটা লেয়াৰ। আপুনি যিকোনো ফ্রুটছ দিব পাৰে, অৰেঞ্জ, আপেল, কমলা, তাৰপিছতে ষ্ট্ৰবেৰী, আঙুৰ কাটি পেলাই তেনেকে দিব পাৰে। একেবাৰে সহজ, খাবলৈ কিন্তু খুব সোৱাদ হয়। এয়া মই দিলোঁ ক্ৰীমৰ এটা লেয়াৰ দিলোঁ কেক আৰু ফ্ৰুটছৰ ওপৰত। এনেকৈ আকৌ ৰিপিট কৰিম। অলপমান মই কনডেন্স মিল্ক দিছোঁ, আপোনালোকে চেনিও দিব পাৰে ইচ্ছা কৰিলে। মই চেনি দিয়া নাই, কম পৰিমাণে দিছোঁ, বেছি মিঠা নোহোৱাকৈ, কাৰণ কেকত মিঠা থাকে, ফ্ৰুটছত মিঠা থাকে। আৰু ফ্ৰুটছৰ যিটো মই পানীটো দিছোঁ তাতো অলপ মিঠা থাকে, সেইকাৰণে কমাই দিছোঁ। এনেকৈ মই দুটা লেয়াৰ দিছোঁ, আপোনালোকে আৰু লেয়াৰ দিব পাৰে ইচ্ছা কৰিলে। মই বনাইছোঁ 20 জনমান মানুহে খাব পৰাকৈ। মই বহুদিন ভালকৈ ভিডিঅ' দিব পৰা নাই, মোৰ নিজৰ অলপ গাটো অসুস্থ আছিলে, অপাৰেশ্যন এটা হৈছিলে, তাৰপিছত আকৌ মোৰ খুৰাৰ ছোৱালী ভণ্টি ঢুকালে, সেইকাৰণে এবাৰ মন চন ইমান ভাল নাই। নিউ ইয়েৰ্ছতো একো তেনেকৈ কৰা নাই, নৱবৰ্ষ বুলি এইটোৱে আপোনালোকলৈ আগবঢ়ালোঁ। একেবাৰে সহজ নহয়নে, আপোনালোকে খাই চাব, খাবলৈ কিন্তু খুব সোৱাদ হয়, খুব টেষ্টি হয়। মই 3 কাপ 3টা লৈছোঁ 200 গ্ৰামৰ ক্ৰীমৰ পেকেট, আৰু কেণ্ড ফুড লৈছোঁ এটা ডাঙৰ এটা সৰু কেণ্ড ফুডটো। কনডেন্স মিল্ক মই পুৰা এটা দিয়া নাই, আধামানহে দিছোঁ। বস্তু বেছি নালাগে, কেক আপোনাৰ ঘৰত বনোৱা থাকেই, নাথাকিলেও কিনিও ল'ব পাৰে। মই দুটা দুটা কণীৰ 4টা কণীৰ মুঠতে কেক লৈছোঁ, খাই চাব, খুবেই সোৱাদ হয়। বহুত বহুত ধন্যবাদ চোৱাৰ বাবে, আৰু আপোনালোকলৈ নৱবৰ্ষৰ শুভেচ্ছা থাকিল।